हेलो आयन, हेलो दीपाली। डेफिनेटली रेन शुड स्टॉप। थैंक यू थैंक यू। जस्ट वेटिंग फॉर सम मोर पीपल टू जॉइन सो दैट वी कैन स्टार्ट। लॉट ऑफ इंटरनेट इश्यूज गोइंग ऑन इन असम टुडे because of the rain. Hello Mandana Das, hello, thank you for joining in. Hello Abhijit, thank you for joining. We'll start in a couple of minutes. Hello the ambivert soul, thank you for joining in. So good evening everyone, and a very warm welcome to the seventh episode of An Achiever's Chronicle with Anshuman. Today I think it's a proud day for each one of us, because as we all know that a history has been created, and Neeraj Chopra, who like we want to congratulate everyone, every medalist who have won medals for us, because like thank you for making us feel proud as Indians, and especially Neeraj Chopra, who have created a record as being the first Indian to win a Olympic gold medal in athletics, as well as the throw was of 87.58 meter. That is amazing. So just from the team of An Achiever's Chronicle with Anshuman, we congratulate each one of you and thank you so much for making us feel proud. coming to the show, Ajir Otithi, bohut talented. He is a director, and he's a budding director who have actually established himself into a position where he have created so many good things, so many beautiful art, and have contributed towards the Assamese film industry, as well as he is a self learner. So I think amar aji hikibo pora bostu bahut khini hobo, bahut bostu hikibo parim teor pora ami akhabadi. আৰু আই থিংক সেই আশা যদি আমি মানে আপোনালোকক দিব পাৰোঁ থ্ৰু হিজ ষ্টৰী, ইটছ সামথিং দেট ইজ ৱাট উই ডু দিছ শ্ব' ফৰ। চ' উইদাউট এনি ফাৰ্ডাৰ ডিলে, আৰু পলম নকৰোঁ, তেখেতক আমি জইন কৰিবৰ কাৰণে জাষ্ট ৱেলকাম হিম, এণ্ড লেটছ গেট টু নো দ্য নো হিজ পাৰ্ট অফ দ্য ষ্টৰী, বিকজ ইট উইল বি ৰিয়েলি ৰিয়েলি ইনস্পাইৰিং। চ' আই উইল ৰিকুৱেষ্ট বেদান্ত টু জইন ইন এণ্ড শ্বেয়াৰ হিজ ষ্টৰী টুডে। Let's give him some moment. He's trying to join. And thank you all again for joining in. Aji bahut eta belag story ami janibo parim, and bahut khini kotha hikibo parim amar new age director Vedant Chopra. হেল্ল' বেদান্ত, হাই। মোৰ চাউণ্ডটো গৈ আছে গৈ আছে গৈ আছে আহি আছে তোমাৰ, তুমি মোৰ চাউণ্ডটো পাইছা? পাইছো পাইছো, বঢ়িয়া বঢ়িয়া। ফোনটো কমন? অঁ শ্বিয়'ৰ শ্বিয়'ৰ, কৈ দিওঁ। শ্বিয়'ৰ শ্বিয়'ৰ, অ'কে। ফোন প্ৰথমতে হাই অংশুমান, কি খবৰ? ভাল ভাল ভাল, তোমাৰ? আশা কৰোঁ ভালে আছে। ভালে আছে, বঢ়িয়া। পোনপ্ৰথমতে মই মোৰ সমূহ দৰ্শকক এটা বস্তু জনাব বিচাৰিছো, যে বেদান্ত একচুৱেলি এজন
মানে দুটা কোৱালিটিজ বেদান্তৰ মই খুব খুব মানে মই আই ৱাজ ভেৰি এট্ৰেক্টেড টু এটা হৈছে হি ইজ এ ছেল্ফ লাৰ্ণাৰ আৰু এটা হৈছে তেওঁৰ নেভাৰ গিভ আপ এটিটিউড আৰু যি যিয়ে বেদান্তক আজি এটা এনেকুৱা পজিশ্যন আজি আনিছে যিহৰ কাৰণে আমি খুব গৰ্ব ফিল কৰোঁ গৰ্বিত চ' বেদান্ত কথা বহুত আছে পাতিবৰ কাৰণে প্ৰথম সুধিব বিচাৰিছোঁ কেনেকুৱা গৈছে তোমাৰ দিনবোৰ কাৰণ কি এটা খুব বেলেগ ধৰণৰ চিটুৱেশ্যন আহিছে লাষ্ট ডেৰ বছৰ ধৰা কোভিড আৰু আমি কেতিয়াও এনেকুৱা চিটুৱেশ্যন দেখা নাছিলোঁ চ' তুমি তোমাক যদি সুধো কেনেকুৱা তুমি কেনেকৈ ডিল কৰি আছা কেনেকৈ গৈছে তোমাৰ দিনবোৰ এতিয়া ভাল বেয়া বহুত দুয়োটা আছে বেয়াও বহুখিনি আছে ভালো বহুখিনি আছে চ' যোৱাবাৰৰ লকডাউনটো অকণমান কঠিন আছিল মোৰ কাৰণে অ'কে সেইখিনি সময়ত কাৰণ চাগে সেইটো ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰি আছিলো সেইকাৰণে হ'ব পাৰে আৰু ছেকেণ্ডলি মোৰ দেউতা সেইখিনিতে মোৰ অকণমান অসুস্থ হৈছিল এণ্ড ডিউৰিং দিছ লকডাউন মই দেউতাক হেৰাব লগা হ'ল অকণমান কষ্টৰ আছিল কিন্তু সোনকালে এইবিলাক আকৌ ঠিক ঠাক হ'ল আৰু যোৱাবাৰ ছেপ্টেম্বৰলৈকে মই নিজক ঠিক কৰিলোঁ এণ্ড দেন এগেইন বেক টু ৱৰ্ক আকৌ এইবাৰ লকডাউনতো সেনেকুৱাই হ'ল কামখিনি ষ্টাৰ্ট হৈছিল মাত্ৰ আকৌ ৰখি গ'ল গোটেইখিনি তো এতিয়া আকৌ নতুনকৈ গোটেইখিনি ষ্টাৰ্ট হৈছে আৰু আৰু হয় হোপ মানে আশা কৰোঁ ভালে যাওঁ আৰু গোটেইখিনি তাকে তাকে বস্তুবোৰ চিচুৱেশ্যনবোৰ ভাল হ'লে ভাল লাগিব মানে বস্তুখিনি চব নৰ্মেল লাইফ যাব পাৰিম প্ৰথম কথা যে তুমি আই থিংক 2015ত মানে ফিল্ম মেকিং লাইনটোত আহিছা খোজ দিছা যদি অলপ হেৰি বুলি ভাবো মানে মই প্ৰফেচনেল নাই কোৱা যদি জাষ্ট ষ্টাৰ্ট কৰাব যদি সুধো শিকা প্ৰচেছটো ষ্টাৰ্ট হৈছিলে 2015 শিকা এণ্ড নিজৰ থটছবিলাক নিজৰ চিন্তাবিলাক এপ্লাই কৰাৰ প্ৰচেছটো ষ্টাৰ্ট হৈছিলে তো 2015ত তোমাৰ প্ৰথম আই থিংক তুমি এখন চমু মুভি শ্বৰ্ট ফিল্ম এখন কৰিছিলা সেইখন আছিলে তোমাৰ আই থিংক ফাৰ্ষ্ট মানে নলবাৰী মানে কামৰূপীয়া লেংগুৱেজত ফাৰ্ষ্ট তোমাৰ মুভি আছিলে শ্বৰ্ট ফিল্ম তো তাৰ পৰা জাৰ্ণি অসম বন্ধু তো কেনেকৈ তোমাৰ তাৰ সেই জাৰ্ণিটো মানে আই থিংক চোৱা ডিৰেকশ্যনত আহিব বা সেই ফিল্ম মেকিঙত আহিব কাৰণে তোমাৰ কেতিয়াৰ পৰা মানে সেই ইচ্ছাটো থাকিলে বা কেনেকৈ মানে সেই লাইনআপটো হ'ল মানে কেনেকৈ মাইণ্ডত আহিলে যে ঠিক আছে মই এইটো চুজ কৰিম ফিল্ম মেকিং বা এই দিশটো ধৰিম একচুৱেলি মই সৰুৰ পৰা নাটক কৰি ভাল পাওঁ মই ক্লাছ ফাইভ মানৰ পৰা নাটক কৰিছো ক্লাছ টেন মানলৈকে ভালকে কৰিছো আৰু স্কুলৰ বাৰ্ষিক অধিৱেশনত নাটক হয় এইটোতো এটা ট্ৰেডিশ্যন আৰু তাত কৰিবই লাগে সেইটোৰ পিছতো বাহিৰৰ কিছুমান অনুষ্ঠানত অংশগ্ৰহণ কৰিছিলো কিছুমান প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিলো তাৰপিছত মাজত দুবছৰমানৰ গেপ অকমান পৰিলে এই সম্পূৰ্ণ চেপ্টাৰটোৰ পৰা কিন্তু আকৌ যেতিয়া কলেজত আহিলো বি বৰুৱা কলেজত যেতিয়া ডিগ্ৰী কৰি আছিলো সেই সময়ছোৱাত আকৌ মানে সেই পোকটো মানে জাগ্ৰত হ'ল আকৌ জাগ্ৰত হ'ল তাৰপিছত সেই আগতে যিবিলাক সৰু সৰু ষ্টৰী ধৰা নিজে ভাবি লিখি থৈ দিছিলো সেইবিলাক শ্বৰ্ট ফিল্ম কৰি চাওঁ এখন দুখন কি হয় জাষ্ট নিজৰ কাৰণে কৰিছিলো আৰু অসম বন্ধুখন কৰি সাহস কৰিলো আৰু এনেই প্ৰথমতে ভাবিছিলো ফেচবুকত এৰি দিম পিছতকে আৰু কিবা অকমান ৰেছপঞ্চ পালে ইউটিউবত দিম আৰু ফেচবুকত দি দিলো দিয়াৰ পিছত মানুহে বহুত ধুনীয়া ৰেছপঞ্চ এটা দিলে তাৰপিছত সাহস এটা আহিল কৰি থাকিব পাৰিছো চাওক যিমান দূৰলৈকে পাৰো নাই মোৰ খুব ভাল লাগিছে এটা কথা বেদান্ত মই অনেষ্টলি কওঁ বিকজ আই থিংক তুমি যদি আমাৰ নতুন প্ৰজন্মক চোৱা আই থিংক সংকোচ খুব বেছি আছে আৰু খুব কমপ্লেইন কৰে যে এইটো বস্তু শিকিব নোৱাৰি এইটো বস্তু কৰিব নোৱাৰি বা এইটো বস্তু এটা বস্তু আৰম্ভ কৰাৰ পিছতো এৰি দিয়া হয় কিন্তু মোৰ আটাইতকৈ বস্তু তোমাৰ ভাল লাগিলে যে তুমি একো নিশিকাকে নিজে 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 শিকি ক'তো মানে মানে তুমিতো প্ৰফেচনেল ট্ৰেইনিং লোৱা নাই সেইটো মই জানো তুমি শিকি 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 আজি আগবাঢ়িছা তো তাৰপিছত তুমি আই থিংক আৰু এখন মানে ভাল ভাল মুভিজ শ্বৰ্ট মুভিজ কেইখন কৰিছিলা তো দূৰে দূৰে সেইখনো তুমি খুব ভাল লাগিলে তো তোমাৰ সেই থ্ৰু আউট দ্য জাৰ্ণিটোত তোমাৰতো অভিয়াছলি বহুতখিনি বস্তু দেখিছা শিকিছা কিন্তু তোমাক যদি মই কওঁ আটাইতকৈ এটা বেষ্ট মমেণ্ট বা বেষ্ট এখন য'ত তুমি বহুত নিজকে প্ৰাউড ফিল কৰা নিজৰ ওপৰত যে মই এইখন কৰিলোঁ সেইখন কোনখন হ'ব অ'কে আচ্ছা ফাৰ্ষ্ট ডেফিনেটলি হাতে হাত ধৰি কথা ক'ব লাগিব অ'কে হাতে হাত ধৰি কৰি নিজক মানে ভাল লাগিল আৰু নিজৰ ওপৰতো এটা এক্সপেৰিমেণ্ট কৰা গ'ল আৰু ছেকেণ্ডলি গোটেই প্ৰচেছটোত বহুতখিনি কথা শিকিলোঁ নিজৰ বহুতখিনি ভুল দেখিলোঁ সেইখিনি আকৌ শুধৰোৱাৰ এটা চান্স পালোঁ চ' হাতে হাত ধৰি মোৰ কাৰণে এটা বহুত মূল্যৱান মানে এটা সময় আৰু সেই সময়ছোৱাখিনি বহুত মূল্যৱান আছিল মোৰ কাৰণে আৰু ছেকেণ্ডলি
মই মাজতে দুই এখন ৱেব ছিৰিজ কৰিছিলোঁ, সেই ৱেব হুম ছিৰিজ কৰাৰ সেই সময়ছোৱা মোৰ কাৰণে বহুত বেছি মানে ইম্পৰ্টেণ্ট আছিল। ইম্পৰ্টেণ্ট আই থিংক তোমাৰ হেৰি গুফাই দ্য কেভ যোনখন ইৰোজ দ্য নাও কেভ ইয়া আহিছিলে, চ' সেইখনৰ এক্সপিৰিয়েঞ্চটো কোৱা না অকণমান কেনেকুৱা? গুফাই একচুৱেলি ডাৰ্ক কেভ সেই ৱেব ছিৰিজখন এতিয়ালৈকে ৰিলিজ নাই হোৱা। এইখন ইৰোজ নাওত অহা অহা মাহত বা তাৰ নেক্সট মাহৰ ভিতৰত ৰিলিজ হোৱাৰ প্লেনিং এটা চলি আছে। এতিয়া পষ্ট প্ৰডাকশ্যনৰ কাম চলি আছে, ছাউণ্ড এণ্ড ভিএফএক্স এণ্ড অল এইখিনি। সেইখন আমি শ্বুট কৰিছিলোঁ এই বছৰে জানুৱাৰী মাহত। আচ্ছা, এই বছৰ জানুৱাৰী প্ৰডাকশ্যন হাউচ আছিল দ্য লোটাছ, আৰু সিহঁত ফাৰ্ষ্ট টাইমৰ কাৰণে নৰ্থ ইষ্ট আহিছিল আৰু শ্বুট কৰিবলৈ। অ' বঢ়িয়া, ভাল লাগিল, যিমানখিনি ছেকেণ্ডাৰী কাষ্ট আছিল, যিমানখিনি পচিবল হয় গোটেইখিনি মানে অসমৰ পৰা আমি আমাৰ যিখিনি মানে গ্ৰুপটো আছে, আমাৰ লাইন প্ৰডিউচাৰ হওক, মই আমাৰ কাষ্টিং ডিৰেকশ্যনৰ আৰু এজন আছিল, আমি গোটেইখিনি অসমৰ আৰ্টিষ্টখিনিৰ কাৰণে মানে এটা প্লেন কৰিলোঁ। লাকিলি আমি গোটেইখিনি অসমৰ আৰ্টিষ্টক লৈ পেলাই কৰিব পাৰিলোঁ। অ' বাহ, সেইটো খুব খুবেই খুব ভাল কথা, থেংক ইউ দেই আমাক জনোৱাৰ কাৰণে। হাঁ, চ' এতিয়া বস্তুটো প্ৰচেছ চলি আছে, মোৰ কাৰণে প্ৰচেছ চলি আছে, অহা মাহত লাষ্টৰ পিনে বা তাৰ নেক্সট মাহৰ ফাৰ্ষ্টত এখন চাব পৰা হ'ব আৰু আহিব আমাৰ মাজলৈকে। আৰু এখন চাগে তুমি ৱেব ছিৰিজত জড়িত হৈ আছা যোনখন মানে আই থিংক কিবা বেলেগ এটা বেলেগ প্লেটফৰ্ম, নেশ্যনেল প্লেটফৰ্মতে ৰিলিজ হ'ব নেকি? এখনটো কি হ'ব? ইয়েছ, সেইখন বৰ্তমান প্ৰচেছ চলি আছে, সেইখন মুসাফিৰ। মুসাফিৰ, অকে, নাইচ। চ' খুব নতুন নতুন কাম কাম চলি আছে, নতুন নতুন আই থিংক সময় সময় দিয়াৰ কাৰণে ধন্যবাদ তোমাৰ। আই থিংক তুমি এতিয়া বহুত বিজি, আই থিংক দুটা একেলগে পেৰেলি চলাই আছা। আৰু বাকী মই যদি সুধো যে তোমাৰ এই যোনটো 6 বছৰৰ জাৰ্ণি, তো অবভিয়াছলি বহুত ক'ৰবাত আপছো আহিছে, ক'ৰবাত ডাউনছো আহিছে, ক'ৰবাত চেলেঞ্জেছো আহিছে, ডেফিনেটলি আহিছে। তো তোমাৰ লাইফৰ যোনবোৰ চেলেঞ্জেছবোৰ থাকে, যেনেকে কিছুমান বস্তু তুমি কৰিব চেষ্টা কৰা, ক'ৰবাত না কেতিয়াবা তোমাৰ সেইখিনি ফল নহয়গে যিখিনি তুমি এক্সপেক্ট কৰা, মেবি তুমি এখন বোলে মুভি ওলালা বা এটা গানেই ওলালা, যিমানখিনি তুমি ৰেছপঞ্চ ভাবা যে মই পাম বা মই আশা এটা কৰা, সেইখিনি যদি কেতিয়াবা নোপোৱা, চ' সেনেকুৱা এটা চেলেঞ্জটো আই থিংক চবৰে লাইফত আহে। আৰু বেছি মানে নিজক লৈ আকৌ বহুত বেছি মানে এক্সপেৰিমেণ্ট কৰাৰ কাৰণে বহুত চান্স পোৱা যায়, বহুত স্কোপ পোৱা যায়। চ' প্ৰব্লেম বিলাক আহি থাকে, বাট এইটো ইটস লাইক এ গেম মানে, ইটো প্ৰব্লেম আহিল সিটো সেইটো চল্ভ কৰিলো, এণ্ড দেন সিটো প্ৰব্লেম, ভাল লাগে, বহুত ধুনীয়া লাগে। বাট হয়, মাজে মাজে অকমান লো ফিল কৰা যায় বা অকমান ক'ৰবাত হোপলেছ টাইপ ফিল এটা আহে কেতিয়াবা, বাট তেতিয়া আকৌ মানে যিখিনি কাম বৰ্তমান চলি আছে বা আগৰ যিখিনি কাম, আগবাৰ যেন ঘূৰাই চাওঁ আৰু সাহসটো পাই যাওঁ, সাহসটো পোৱা আৰু কৰিবই লাগিব, কৰিব লাগিব। আৰু মই যদি সুধো বেদান্ত কি, যেনেকে এতিয়া আমাৰ নৱপ্ৰজন্মৰ, কাৰণ কি এই ভিউৰ এই গোটেই শ্ব'টো মানে আমাৰ য়ুথ অৰিয়েণ্টেড হয়, আৰু তেওঁলোকক যদি তুমি এটা মানে ক'ব পাৰা, কাৰণ কি চোৱা কি হয়, এই ধৰা চেলেঞ্জবোৰ পালে কিছুমানে সেই সময়ত গিভ আপ কৰি দিলে, যেনেকে তুমি মোক কলা যে সেইখিনি তোমাৰ কাৰণে এটা সাহস দিয়ে বা হেৰি দিয়ে, চ' তুমি কেনেকে মানে এটা যদি মই তোমাক কওঁ যে কি জনাবা তুমি আমাৰ ভিউৱাৰ্ছক, যে সেই বস্তুবোৰ আহিলেও লাইফত কেনেকে সেই বস্তুটো মানে অভাৰকাম কৰিব পাৰি বা সেই বস্তুটো ফাইট কৰি পিনে কেনেকে উঠি আহিব পাৰি যদি কিবা এটা চেলেঞ্জে আহে বা কিবা প্ৰব্লেমে আহে লাইফত? আই থিংক জাষ্ট টক টু ইয়োৰছেল্ফ, নিজক অকণমান টাইম দিয়ক, নিজৰ লগত অকণমান কথা পাতক, প্ৰব্লেমটো ক'ত হৈ আছে, নিজৰ এনেকুৱা কোনখিনি এনেকুৱা মানে সৰু পইণ্ট যিটো পইণ্টৰ কাৰণে আমাৰ এই প্ৰব্লেমটো হৈ আছে, সেই পইণ্টটো যদি বিচাৰি উলিয়াব পৰা যায় ডেফিনেটলি হয়তো আমি এইটো এভইড কৰিম, নহ'লে এইটো আমি চল্ভ কৰিম। চ' সেই দুটা ৰাস্তা আমাৰ খোল খাই যায়, এণ্ড দেন এগেইন নিজৰ ওপৰত থকা এই বিশ্বাসেৰে সেইখিনি কাম আকৌ চল্ভ কৰি পটাপট নেক্সট কামটোলৈকে দৌৰ মাৰিব লাগে আৰু। চ' মই সেনেকে ভাবোঁ, নিজৰ লগত কথা পাতিব লাগে, নিজৰ প্ৰতিটো ক্ষেত্ৰতে যি কৰি আছো, আমি পঢ়ি আছো, আমি কিবা জব কৰি আছো, যিয়ে নকৰোঁ আমি নিজৰ লগত কথা পাতিব লাগে, মানে মই নিজৰ কামখিনি ভালকে কৰি আছো নে নাই, চ' এতিয়া গোটেইখিনি এনসার ওলাই যায়। ৰাইট ৰাইট ৰাইট, থেংক ইউ সো মাচ দেই। আৰু মই এটা এলিমেণ্ট দেখিছো, মই যেতিয়া মই দূৰে দূৰে এখন চাইছিলো, তোমাৰ যোনটো মৰম, মৰমটো বাৰু টোটেলি আই থিংক ফেব্ৰুৱাৰীত ৰিলিজ হৈছিলে গানটো, য'ত দেৱাশ্ৰী এক্টিং কৰিছিলে আৰু আই থিংক কমল লোচনো আছিলে, খুব ভাল হৈছিল দেই গানটো, কংগ্ৰেচুলেশ্যন, বহুত ভাল লাগিছিলে মোৰ গানটো। আৰু প্লাছ তোমাৰ হাতে হাতে ধৰিটোতো এটা এটা এলিমেণ্ট, মই দেই মোৰ পাৰ্চনেল অবজাৰ্ভেশ্যন, এইটো মই কমন দেখিছো, এইটো হৈছে লাভ,
লাষ্টত তুমি লাভটো জীয়াই ৰাখা, দূৰে দূৰে খনতো মই দেখিছো তুমি লাষ্টত সেই লাভটো জীয়াই ৰাখা। মই এটা সময় দূৰে দূৰে খন চাই থাকোঁতে ভাবিছো এই ছোৱালীজনী সঁচাকে মৰি গল নেকি বা ছোৱালীজনী নাই নেকি, কিন্তু লাষ্টত মই যে দেখিছো নাই সেনেকুৱা নহয়, ছোৱালীজনী আছে, সেই ভাল পাবিটো আছে, কিন্তু লাষ্টত সেই মানে সেই লাভ এলিমেণ্টটো খুব দেখা যায়। সেইটো তুমি কিবা কবা নেকি কেনেকুৱা তোমাৰ এইটো? একচুৱেলি আমাৰ মৰমবোৰ কেতিয়াও শেষ হৈ নাযায়, মই সেইটো বিশ্বাস কৰো। কোনো এটা মৰমে আমাৰ কেতিয়াও শেষ হৈ নাযায়, মৰমবোৰ বেলেগ বেলেগ হব পাৰে, মোৰ মাৰ লগত মৰম বা মোৰ কোনোবা এজনী প্ৰেয়সী থাকে, প্ৰেয়সীৰ লগত মৰম, মোৰ দাদাৰ লগত মৰম, এই মৰমবোৰ কেতিয়াও শেষ হৈ নাযায়। কেতিয়াবা কি হয় পাৰ্চন চেঞ্জ হয়, কিন্তু এজন পাৰ্চনৰ প্ৰতি যিটো মৰম থাকে বেলেগ এজন পাৰ্চনৰ প্ৰতি হয়তো মৰমৰ নামটো একে হব পাৰে, যে প্ৰেম হব পাৰে, কাৰোবাৰ প্ৰতি ভালপোৱা হব পাৰে, কিন্তু সেই মৰমবোৰ বেলেগ বেলেগ হয়, সেই মৰম কেতিয়াও মৰি নাযায়। আপোনাৰ আজি কোনোবা বহুত ডাঙৰ দুশ্মন এজন, কিন্তু এটা সময়ত আপোনাৰ ভাল ফ্ৰেণ্ড আছে, ক'ৰবাত নহয় ক'ৰবাত আপোনাৰ অন্তৰত সেই মানুহজনৰ প্ৰতি এতিয়াও অকণমান মৰম থাকি যায়, ৰাইট? আৰু যে সেই একদম অকণমান মৰম ৰৈ যায় ন, সেইখিনি আমাৰ লাইফৰ মানে মই ভাবো আৰু এইটো ছাকচেছ। তো সেই অকণমান ৰৈ যোৱা মৰমখিনিও এটলিষ্ট আমি জীয়াই ৰাখিব লাগে। মানে মই তোমাৰ চকুৰে এটা চাওঁ ডাইৰেক্টৰ এজনে কেনেকে ভাবে মই এটা ধৰিব পাৰিছো, কাৰণ কি সেই বস্তুটো মই দেখিছো, কাৰণ কি তোমাৰ যিখিনি এলিমেণ্টছ মই দেখো ক'ৰবাত নহয় ক'ৰবাত সেই মৰমটো থাকে, খুব ভাল লাগে। আৰু যদি সুধো তোমাৰ এনেই ফিল্ম লাইনত বা তুমি অবভিয়াছলি তুমি যেতিয়া সোমাইছা, এনেকুৱা মানে কোনোবা ৰোল মডেল আছে নেকি যাক তুমি ফলো কৰা বা ইনস্পায়াৰ হোৱা কাৰোবাৰ কামবোৰ দেখি? ওকে, ৰোল মডেল একচুৱেলি কি হয় মোৰ চেঞ্জ হৈ থাকে। আচ্ছা, আজি দুদিন ডেফিনেটলি, কিন্তু প্ৰতিজন ব্যক্তিয়ে মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, প্ৰতিজন ব্যক্তিৰ বিষয়ে পঢ়ো, কেনেকুৱা সিহঁতে কেনেকুৱাকে নিজৰ জীৱনটো গঢ় দিছে, সেইবিলাক পঢ়ো। কিন্তু বিশেষকে দুজন ব্যক্তিৰ কাম মই মানে প্ৰতিদিনে প্ৰতি সময়ে চাই থকা বা কেতিয়াবা ডিপ্ৰেছ হৈ থকা সময়ত কাৰোবাৰ কাম চাই পেলাই ইনস্পায়াৰ্ড হওঁ, যিজন হৈছে পিটাৰ মেককিনন, ৱৰ্ল্ডৰ ওৱান অফ দ্য মোষ্ট মানে ফাইনেষ্ট মানে ফিল্ম এডিটৰ হয়, আৰু তেখেতৰ যিখিনি মানে এডিটিং চ' সদায় ইনস্পায়াৰ কৰে। এণ্ড ছেকেণ্ডলি হৈছে যদি মই কালাৰৰ ক্ষেত্ৰত ক'বলৈ যাওঁ, কালাৰত এজন ডাঙৰ ব্যক্তি তেখেত হৈছে কোৱেজমেন, আৰু কোৱেজমেনৰ কালাৰৰ থিয়ৰিবিলাক সদায় পঢ়ি ভাল লাগে। তেখেতে ডেইলি ইউটিউবত আপলোড কৰে, এণ্ড তেখেতে যিবিলাক কালাৰ থিয়ৰি, যিবিলাক কালাৰ কনচেপ্ট সদায় আমাক বুজাই যায়, সেইখিনি সদায় ইনস্পায়াৰ কৰে। বঢ়িয়া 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 বঢ়িয়া। আৰু তোমাৰ যেনেকে মই দৰ্শকক আৰু এটা কথা জনাব বিচাৰিছো যে বেদান্ত নট অনলি ইজ এ ডাইৰেক্টৰ, তেওঁ এডিটৰো হয়। সো এডিটিংৰ জাৰ্ণিটো কেনেকে আৰম্ভ হ'ল, মানে সেই ডিৰেকশ্যনত ষ্টাৰ্ট কৰোতে আৰম্ভ হৈছে তোমাৰ নে লাহে লাহে শিকিছা বা কেনেকুৱাকে তোমাৰ সেইটো কওঁ? নাই, এডিটিংটো ষ্টাৰ্ট হ'ল মোৰ দুবছৰ মানে হ'ল এডিটিং, দুবছৰ। আচ্ছা, তাৰ আগলৈকে মই বেলেগ এডিটৰ মানে এডিটৰৰ ওচৰত যাওঁ আৰু মানে তেনেকে কামখিনি কৰিছিলো। পিছত লাহে লাহে অনুভৱ কৰিলো যে এডিটিংটো যদি মই অকণমান শিকি ল'ব পাৰোঁ, ডেফিনেটলি মোৰ ডিৰেকশ্যনটো আৰু বেছি ইম্প্ৰুভ হ'ব, আৰু বেছি মই ইন পইণ্ট আউট পইণ্টত মই খেলিব পাৰিম। চ' লাহে লাহে এডিটিংটো শিকিবৰ কাৰণে ষ্টাৰ্ট কৰিলো, কৰি তাৰপিছত এডিটিং কৰিও বেছি ভাল লগা হ'ল, দুইটাই সমানে ভাল লগা হ'ল। চ' এডিটিংটো এতিয়া মানে কেৰি কৰি আছো এজ এ প্ৰফেচন। নাই, বঢ়িয়া বঢ়িয়া, তুমি বহুত মানে ভাল ভাল কাম আমাক দিছা। আৰু স্পেচিয়েলি তোমাৰ যিটো ৰিচেণ্ট ৰিলিজ তুমি কৈছিলা, তোমাৰ মানে কিবা এটা যদি মই তোমাক সুধো কোনটো আটাইতকৈ ফেভৰেট, তুমি ক'লা হাতে হাত ধৰি। চ' হাতে হাত ধৰি তুমি পাপন, অভিয়াছলি অংগৰাগ পাপন মহন্তই গানটো গাইছে, কেনেকুৱা লাগিল এক্সপিৰিয়েঞ্চ কৰি তেওঁৰ লগত বা কেনেকুৱা গোটেই ওভাৰঅল, কাৰণ কি পুৰা বস্তু ভাল লাগিল? বহুত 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 ধুনীয়া। এই গানটোত বহুতখিনি স্কোপ পালোঁ, মই ড্ৰামা ভাল পাওঁ মানে, মই ড্ৰামা বহুত ভাল পাওঁ, আৰু এই গানটোত একচুৱেলি মই ড্ৰামা বনাবলৈ, ড্ৰামা এটা এক্সিকিউট কৰিবৰ কাৰণে মই বহুতখিনি স্পেচ পালোঁ। চ' এনেকুৱা খুব কম এনেকুৱা গান পোৱা যায় য'ত একচুৱেলি ড্ৰামাটো আমি খেলিব পাৰোঁ বা নিজে বিচৰা কামখিনি কৰিব পাৰোঁ। চ' হাতে হাতে মই সেইখিনি কৰিব পালোঁ, বহুতখিনি জানিব। বঢ়িয়া বঢ়িয়া, আই থিংক গানটো খুব ধুনীয়া, আৰু লগতে যোনখিনি তুমি এই যে মানে হাতে হাত ধৰা যোনটো তোমাৰ এটা চিন আছে তাতে গোটেই সেইখনত গানটোত খুব ধুনীয়া মানে তুমি কৰিছা দেই, এইটো মানে ফাৰ্ষ্ট অফ অল কংগ্ৰেচুলেচন তোমাক সেইটো কাৰণেও দিছো, আমাৰ কামৰ আগত এনেকুৱা এনেকুৱা এটা কাম আনি দিয়াৰ কাৰণে। আৰু আশা কৰোঁ যে এনেকুৱা আৰু কাম আমাক দি থাকা, আহি আছে বহুত সোনকালে, ৱেব ছিৰিজ এখনো আহি আছে, খুব ভাল লাগিব। আৰু এতিয়া মই তোমাক এটা প্ৰশ্ন সুধিম, যেনেকে তোমাৰ এই লকডাউনটো হৈছে, তুমি ক'লা সেইখিনি অলপমান চবৰ কাৰণে চেলেঞ্জিংটো হৈছে আৰু অলপ ডিফিকাল্ট টাইমছ বুলি ক'ম, শুনা পাইছা? সৰি হা, মোক ফটো কৰি ফোন এটা আহিছিল, নেটৱৰ্কটো ডিছকানেক্ট হৈ গ'ল। একো নাই, শুনা পাইছা মোক এতিয়া? এতিয়া অডিবল? অঁ অঁ, দেখি আছো, পাইছো পাইছো, ইয়া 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 অডিবল।
সো মই এইটো কথা কৈ আছিলো বেদান্ত, যে এতিয়া যেনেকে তোমাৰ এটা ধৰা, মই মই যদি কওঁ ট্ৰানজিশ্যন এইটো কাৰণে হ'ব, কাৰণ কি লাষ্ট ইয়েৰ যেতিয়া লকডাউন হ'ল, মানুহে মুভি হলত গৈ পিনে মুভি এখন চাব পৰা নাই, এইটো বস্তুৰ কাৰণে ঘৰতে আজিকালি চব বস্তুবোৰ ৱেব ছিৰিজৰ হিচাপে বা এখন তোমাৰ অ'টিটি প্লেটফৰ্মত ৰিলিজ কৰা হৈছে, আৰু সেই তাতে মানে গোটেই মুভিজ ৱেব ছিৰিজ আহি গৈছে। চ' তুমি ভাবা নেকি যে ফিউচাৰ অফ মুভিজটো অকণমান অলপমান সলনি হৈছে নেকি, এই যিটো পেণ্ডেমিক চিচুৱেশ্যনটো অকণমান কিবা এটা ইম্পেক্ট কৰিছে নেকি, য'ত মানে ধৰা মানুহবোৰে সেই বাহিৰত গৈ চিনেমা চোৱাতকে ঘৰত বহি অ'টিটি প্লেটফৰ্মত চোৱাটো এতিয়া লাহেকে প্ৰেফাৰ কৰা হৈছে বা সেনেকে অলপ বেছি ডিমাণ্ড হৈছে? চেঞ্জটো হৈছে, বহুতখিনি চেঞ্জ হৈছে, আৰু অডিয়েঞ্চে ডেফিনেটলি এতিয়া অ'টিটি বেছি প্ৰিফাৰ কৰা হৈছে। উপায়ো নাই, মানে যিখিনি চিনেমা চাই ভাল পায় সেইখিনি মানুহেতো চিনেমা চাবই লাগিব, চ' সিহঁতে য'ত সুবিধা হৈছে তাতে চাই আছে। চ' মই নাভাবোঁ আমাৰ হলৰ যিটো এটা পৰম্পৰা, চিনেমা হলৰ যিটো ট্ৰেডিশ্যন, সেইটো কেতিয়াও শেষ হৈ যাব বুলি মই নাভাবোঁ। কাৰণ এইবিলাক বস্তু, এখন চিনেমা আপুনি হলত চাওঁতে যিমানখিনি আপুনি এক্সপিৰিয়েঞ্চ কৰিব, যিমানখিনি চাই আপুনি আনন্দ পাব, সেইখিনি কেতিয়াও মোবাইলৰ স্ক্ৰীণত আপুনি নাপায়। চ' ডেফিনেটলি যেতিয়া চিটুৱেশ্যনবিলাক ঠিক হ'ব আৰু চিনেমা হলত নতুন নতুন ভাল ভাল চিনেমা প্লে হ'ব, ডেফিনেটলি মানুহ চিনেমা চাব হললৈ যাব, মোবাইলত কেতিয়াও নাচায়। কিন্তু এইখিনি সময়ৰ কাৰণে আমাৰ উপায়ো নাই, এইখিনি সময় মানুহবিলাক ঘৰত থাকিব লগা হৈছে, চিনেমা হল যাব পৰা নাই, ত' এইখিনি সময়ৰ কাৰণে আমি এইখিনি এডজাষ্ট কৰি আছোঁ। মানে এইটো এটা জাষ্ট এডজাষ্টমেণ্ট, কিন্তু চিনেমা হল মই বিশ্বাস কৰোঁ চিনেমা হল কেতিয়া বন্ধ নহয় আৰু মানুহ সদায় চিনেমা হলত যাব। ৰাইট ৰাইট ৰাইট। আৰু আই থিংক তোমাৰ মানে মই ক'ম যে যোনো মানে আমাৰ নৱপ্ৰজন্মৰ ডিৰেকশ্যনত গৈছে বা যিকোনো আৰ্টিষ্ট যিখিনি বেলেগ বেলেগ লাইন লৈছে, তেনেকুৱা গান যোনে বেলেগ বেলেগ কৰি আছে, যোনে ডিৰেকশ্যনত কৰি আছে, এটা সাহস মানিব লাগিব। কাৰণ কি আমাৰ অসমীয়া ফিল্ম মানে মুভি জগতখন অকণমান খুব এটা সময়ত ৰাফ ফেজ এটা গৈছিলে, কাৰণ কি চিনেমা হলত আহিলেও খুব দিগদাৰ পায়, আৰু তাত তোমালোকে উঠি আহি পিনে আমাৰ সাহস দিছা আৰু সাহস দি পিনে এনেকুৱা এটা ধুনীয়া ধুনীয়া কাম কৰিছা, সেইটোৰ কাৰণে ডেফিনেটলি আই থিংক কমেণ্ডেবল জব আৰু, এইটো বহুত ভাল লাগিছে তোমালোকে এইখিনি কৰাৰ কাৰণে। আৰু আই থিংক তোমাৰ লগত বহুত জড়িত হৈ আছে মানুহ, তুমি যদি তোমাৰ লগত তোমাৰ মানে তোমাক হেল্প কৰা বা গোটেইখিনি তোমাৰ থ্ৰু আউট দ্য জাৰ্ণি, মানে কোনোবা যদি তোমাক কনষ্টেণ্টলি তোমাক ছাপোৰ্ট কৰি আছে কেনেকুৱা কোনোবা? ডেফিনেটলি ডেফিনেটলি, এনেকুৱা এটা জাৰ্ণিত সদায় এটা শক্তি সদায় প্ৰয়োজন হয়, আৰু সেইটো হৈছে আপোনাৰ লগত কাম কৰি থকা ব্যক্তি, আপোনাৰ লগত কাম কৰি থকা সেই মানুহখিনি, সেইখিনি বহুত বেছি ইম্পৰ্টেণ্ট হয়, আৰু সেইখিনিৰ যিটো ছাপোৰ্ট, সেইটো সেইখিনিৰ যি মৰম, সেই মৰমে সদায় আপোনাৰ আগলৈকে লৈ যায় থাকে। চ' তেনেকুৱা ঢেৰ ব্যক্তি আছে, বহুত কেইজন মোৰ শ্ৰদ্ধাৰ ব্যক্তি আছে, যিয়ে ষ্টাৰ্টিঙৰ পৰা আজিলৈকে মোক ছাপোৰ্ট কৰি আছে, মোৰ প্ৰতিটো কাম ভাল বেয়া সকলোখিনি দেখাই আছে, আৰু বহুতখিনি সিহঁতে উপদেশ দিয়ে, আৰু সেইখিনি একচুৱেলি আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট, আৰু একচুৱেলি যেতিয়া আমি এইখিনি প্ৰেক্টিকেলি দেখা পাওঁ তেতিয়া অনুভৱ কৰোঁ হয় তেখেতে যিখিনি কথা কৈছে সেইটো ৰাইট। চ' ডেফিনেটলি তেনেকুৱা বহুত ব্যক্তি আছে, তাৰ ভিতৰত অমিয় ৰঞ্জন দাস, তেখেত অসমৰ এজন ভাল চিনেমেট'গ্ৰাফাৰ হয়, তেখেতৰ অৱদান মই সদায়, তেখেতক মই সদায় নিজৰ গুৰু গুৰু হিচাপে মানো, কাৰণ যিহেতু মোৰ ফৰ্মেল এডুকেশ্যন নাই ৰাইট, চ' মোৰ লাইফৰ ফাৰ্ষ্ট কামটোৰ পৰাই, মানে যেতিয়া প্ৰফেচনেলি কাম কৰা ষ্টাৰ্ট কৰিলোঁ, ফাৰ্ষ্ট প্ৰফেচনেল গানটোৰ পৰা আজিলৈকে অমিয় ৰঞ্জন দাস মোৰ লগত জড়িত, আৰু তেখেতে মোক বহুতখিনি শিকাইছে, বঢ়িয়া বঢ়িয়া। ভাল বেয়া গোটেইখিনি একদম অনেষ্ট ৰিভিউ এটা সকলে দি থাকে, চ' সেইটোৱে সদায় মানে বুষ্ট আপ কৰি থাকে নিজকে আকৌ ডেভেলপ কৰিবলৈ। চ' তোমাৰ কেতিয়াবা যেনেকে তুমি এতিয়া ডিৰেকশ্যনো কৰিছা, কিছুমান চাগে এনেকুৱাও তোমাৰ পইণ্ট আহিছে য'ত তুমি ডিৰেকশ্যন আৰু এডিটিং একেলগে কৰিবলগীয়া হৈছে চাগে, মানে এখন ৱেব ছিৰিজে হওক বা এটা গানৰ কাৰণে হওক, দুটাই ধৰা কাম একেলগে কৰিবলগীয়া এনেকুৱা কিবা চিচুৱেশ্যন আহিছেনে তোমাৰ? ইয়া ডেফিনেটলি, মোৰ যিখিনি নিজৰ কাম হয় সেইখিনি তুমি নিজে এডিট কৰো। আচ্ছা, মোৰ তুমি শ্বৰ্ট ফিল্ম হওক, আচ্ছা শ্বৰ্ট ফিল্ম তুমি নিজে এডিট কৰা, তুমি নিজে এডিট কৰা, তুমি নিজে ডিৰেক্ট সেইখিনি কৰিছিলা? হা হা, মোৰ নিজৰ শ্বৰ্ট ফিল্মখিনি নিজে ডিৰেক্ট কৰোঁ, নিজে এডিট কৰোঁ, ষ্টৰী মোৰ নিজৰ হয়, এই তিনিটা বস্তু মই কনষ্টেণ্ট ৰাখোঁ, বাকী কেতিয়াবা বাকী বাকী ডিপাৰ্টমেণ্টখিনি ভগাই লোৱা যায়। চ' এই তিনিটা ডিপাৰ্টমেণ্ট একদম কনষ্টেণ্ট, এটা হৈছে ডিৰেকশ্যন, এটা ষ্টৰী ৰাইটিং, এণ্ড ছেকেণ্ড ওৱান এডিটিং। অ' নাইচ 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 নাইচ, এইটো মই এতিয়া গম পাইছোঁ। আৰু তুমি তিনিটাই যদি কেতিয়াবা কেতিয়াবা এনেকুৱা তোমাৰ মানে এনেই আহেনে, কাৰণ কি মানে চবেইটো বাৰু এইটো বস্তু নোৱাৰেই, প্ৰথম কথা তুমি যে পাৰিছা বহুত ভাল ডাঙৰ কথা, আৰু এই এনে কেতিয়াবা এনেকুৱা সময় আহেনে য'ত তুমি ডিৰেকশ্যন ধৰা কৰি আছা, এডিটিঙো কৰি আছা, আৰু স্ক্ৰিপ্ট মানে ষ্টৰিটো তুমি লিখি আছা,
তো কেতিয়াবা অলপ চেলেঞ্জিং হৈ যায় নেকি, অলপ কেতিয়াবা একেলগে গোটেইখিনি মেনেজ কৰা কেতিয়াবা অকণমান দিগদাৰ হয় নেকি? হ্যাঁ, স্টোরিটো বনোৱাৰ পৰা ডিৰেকশ্যন কৰালৈকে একচুৱেলি সেই প্ৰবলেমটো নাহে কেতিয়াও, বা এতিয়ালৈকে অহা নাই। কিন্তু কেতিয়াবা এডিটিঙত সেই প্ৰবলেমটো হয় কি, মই যিটো ষ্টৰি বনাইছো, মই যেনেকে সেইটো মোৰ গ্ৰাফটো যেনেকে যাই থাকে, মোৰ এডিটিংটো তেনেকুৱা হয়। আৰু তেতিয়া সেনেকে বনাই উঠাৰ পিছত চাবলৈ হয়তো কেতিয়াবা অকণমান যিটো ইমাজিন কৰা যায় সেইটোতকৈ কিবা এটা বেলেগ ওলোৱা, তো তেতিয়া কি কৰা যায়, হয়তো মোৰ নিজৰ লগৰ যিখিনি এডিটৰ আছে সিহঁতৰ লগত কথাখিনি ভালকৈ ডিছকাছ কৰোঁ, বা সিহঁতক সেইখিনি আকৌ নতুনকে সিহঁতক এডিট কৰিবলৈ দিওঁ, তাৰপিছত চাই লওঁ কোনটো বেছি মানে ভাল লাগিছে, তাৰ পৰা ডিচাইড কৰা যায়। বা তেতিয়া মানে সেনেকুৱা হলে কেতিয়াবা মোৰ ফালৰ পৰা গুচিও যায় কামটো, কিন্তু মানে কোৱালিটিটো চাবলৈ গ'লে কেতিয়াবা মোতকে মানে মই নকৰি মানে এইটো মানে ভাল ডিচিশ্যন বুলি ভাবোঁ আৰু। বঢ়িয়া বঢ়িয়া বঢ়িয়া। আৰু এতিয়াতো আমি এনেই বহুত ছাকচেছৰ তোমাৰ কথাখিনি পাতিলো, তুমি কেনেকে কিমান মানে এচিভ কৰিছা, কি কি পাইছা, তো এটা এনেকুৱা মুহূৰ্ত কোৱা য'ত তুমি মানে চাগে খুব বেয়াকে ফেইল কৰিছা কিবা এটা কাম কৰি পিনে, ধৰা তোমাৰ ৰিজাল্টটো পোৱা নাই তুমি, কিন্তু সেই স্থিতিৰ পৰা তুমি ধৰা শিকিলা আৰু আগবাঢ়িলা, বা সেইটোৰ পৰা তোমাৰ আকৌ কামখিনি আগ ভালেই হ'ল, এনেকুৱা যদি কিবা কিবা তোমাৰ মুহূৰ্ত হৈছে য'ত তুমি খুব বেয়াকে ধৰা কিবা এটা কামত ফেইল কৰিলা? কাৰণ কি ছাকচেছটো অবভিয়াছলি পায় মানুহ এজনে, কিন্তু সেই পিছৰ বস্তু আগৰ মানে গম নাপায় নহয় মানুহে, যে কি কি অবষ্টেকলছ ফেচ কৰি পিনে সেই ছাকচেছটো তুমি পাইছা, হয়নে? সো সেই যে তুমি সেই এটা এটুকুৰা মুহূৰ্ত তোমাৰ লাইফৰ য'ত তুমি চাগে খুব বেয়াকে ক'ৰবাত মানে এনেকুৱা হৈছে যে নাই বে মই নোৱাৰিলো এইটো, কিন্তু তুমি ধৰা লাষ্টকৈ ভাল হ'লগৈ তোমাৰ বস্তু, তো সেনেকুৱা কিবা মুহূৰ্ত আহিছেনে? তেনেকুৱা আহিছে দুবাৰমান। তাৰ ভিতৰত এটা মনত ৰাখিবলগীয়া এটা আছিল যে যিখিনি একদম ষ্টাৰ্টিঙৰ আৰু অলমষ্ট 3-4 বছৰমান হৈছে আৰু কাম কৰা, আৰু সেইখিনি সময়ত এখন চিনেমা এখনত ডাইলগ ৰাইটাৰ হিচাপে মোক মানে ক'লে আৰু, তো গলো মই ধুনীয়াকে 4-5 দিন ধুনীয়াকে কৰিলো, কৰা মানে কাম চামখিনি ধুনীয়াকে কৰিলো। সেইখিনি সময়ত এইবিলাক কাম মানে কিছুমান কামটো ধৰক অকমান নিজৰ ফাইনেন্সিয়েল কণ্ডিশ্যনৰ কাৰণেও মানে কৰিবলগীয়া হয়, কৰেক্ট? তো সেইটো প্ৰজেক্টটো মোৰ তেনেকুৱা আছিল যে অকমান ফাইনেন্সিয়েল কণ্ডিশ্যন বেয়া আছিল, চ' আৰু মানে যৰ পৰা মানে ফাইনেন্সিয়েলি অকমান ছাপৰ্ট পাওঁ সেনেকুৱা কাম কৰিলো, ক'ৰবাত স্ক্ৰিপ্ট ৰাইটিং হওক বা ক'ৰবাত বেলেগ কিবা। তো স্ক্ৰিপ্ট ৰাইটিং কৰি থকা সময়ত মানে 8 দিনমান যোৱাৰ পিছত যেতিয়া মানে ডাইৰেক্টৰৰ লগত কথা হ'ল যে এনেকুৱা এনেকুৱা পেমেণ্টটো দিয়ক কিবা দিয়ক, তেতিয়া মানে ডাইৰেক্টৰ জনে মানে কিবা কিবি কথা ক'লে আৰু, যে নহ'বলগীয়া কিছুমান কথা ক'লে, যাৰ কাৰণে মই কামটো এৰি দিলো। অ'কে, তাৰপিছত ভাবিছিলো কেইদিনমান যোৱাৰ পিছত ভাবিছিলো যে বেয়া কৰিলো নেকি এৰি দি, কাৰণ সেইটোত বহুত ডাঙৰ ডাঙৰ মানে মানুহ জড়িত হৈ আছিলে আৰু। আচ্ছা, কিন্তু তাৰে এসপ্তাহ পিছত গম পালো কামটো নকৰি বহুত ভাল কাম কৰিলো। আচ্ছা, ফাৰ্ষ্টটো কথা সিহঁতে ক্ৰেডিট নিদিলে হয়, আৰু ছেকেণ্ড কথা এসপ্তাহ যোৱাৰ পিছত সেই প্ৰজেক্টটোৱে বন্ধ হৈ থাকিলে। ভগৱানে যি কৰে ভালৰ কাৰণে কৰে, এনেকুৱা হ'ল আৰু। তাৰপিছত সেই আৰু গোটেইখিনি মানুহে একচুৱেলি মানে তেখেতৰ সেই কামটো বেয়া পালে, কাৰো লগত পেমেণ্ট কৰা নাই, বা মানে কোনো ব্যক্তিকে তেখেতে যিখিনি প্ৰাপ্য সন্মান সেইখিনিও দিয়া নাই, তো সকলোৰে কাৰণে অকমান ডিপ্ৰেছিভ আছিল, সকলোৰে মানে অকমান মানে ইমান এটা ভাল পোৱা নাছিল আৰু। চ' ফাইনেলি মানে কামটোৱে ৰখি গ'ল আৰু, চব মানুহ ওলাই গ'ল, গম পাইছো। পিছত মানে অ'কে অ'কে, এটলিষ্ট পঢ়িও ভাল কৰিলো, অকমান কিবা শিকিলো কেনেকুৱা কি হয় একচুৱেল মানে প্ৰেক্টিকেল দুনিয়াখন, আৰু নকৰি ভাল কৰিলো যে অ'কে কামটো শেষ হোৱাৰ আগতে নিজে ওলাই আহিছো, তাকে ভগৱানে যি কৰে ভালৰ কাৰণে, এনেই নগ'ল আৰু একদম। তাকে তাকে, তাৰপিছত তোমাৰ এতিয়া যেনেকে তুমি এজন ডিৰেক্টৰ, তুমি অভিয়াছলি তোমাৰ মানে মই যি ভাব মই মানে মোৰ যিটো ভাৱনা যে ডিৰেক্টৰ এজনৰ কাৰণে যেতিয়া ডিৰেকশ্যন কৰে তেতিয়া অভিয়াছলি তেওঁ অলপমান হ'লেও ডিচিপ্লিন এটা বিচাৰে, বিকজ কামটো জলদি আৰম্ভ কৰি এটা সময়ত শেষ কৰাটো তোমাৰ তোমাৰ কাৰণে ভাল হয়। সো সেইটোৰ সময়ত তোমাৰ কেতিয়াও ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট মানে ডিচিপ্লিনটো অভিয়াছলি ইম্পৰ্টেণ্ট। তো যদি মই সেইটো বস্তুত সুধো যে কেতিয়াবা তোমাৰ এনেকুৱা হৈছে নেকি, চাপ'জ তুমি কাৰোবাক কাষ্ট কৰিছা এক্টৰ, কাৰণ কি এক্টৰবোৰ বেলেগ বেলেগ থাকে, এক্টৰছৰ নিজৰ বেলেগ বেলেগ সময়কে তাহাঁতৰ অকুপেশ্যন থাকে কিছুমান বস্তুত, চ' তুমি কেতিয়াবা এনেকুৱা ফেচ কৰিছা নেকি যে বহুতখিনি দিগদাৰ হৈছে যে এজন এক্টৰক হেৰি কৰিবৰ কাৰণে, কিন্তু তুমিতো বেছি হেৰিও হৈ যাব নোৱাৰা, হাইপৰ হৈ যাব নোৱাৰা, আৰামত তোমাৰ বস্তুবোৰ বুজাব লাগিব, বা এনেকুৱা চিটুৱেশ্যন ফেচ কৰা হয়নে তোমাৰো? তথাপিও ধুনীয়াকে মানে সলভ হয়, ধৰক প্ৰথম মানে কাম কৰা সময়ছোৱাত যেতিয়া মানে নিমিলে বা মই বিচৰা ধৰণে যদি নেক্টৰৰ পৰা মানে নাপাওঁ, তেতিয়া কি কৰোঁ, এটলিষ্ট 10-15 মিনিটৰ গেপ এটা লোৱা যায় আৰু, দুইটাই অকমান বেলেগকে অকমান বহো, গোটেই টিমটো এৰি সেই অকমান বেলেগকে বহো, বহি অকমান কথা এটা পাতি লওঁ আৰু ষ্টৰিটোৰ বিষয়ে। এণ্ড দেন যেতিয়া মানে এক্টৰজনে একচুৱেলি কেৰেক্টাৰটোত সোমাই যায় বা ৱৰ্কশ্বপত কৰা বস্তুখিনি যেতিয়া আকৌ
ৰিমাইণ্ড কৰাই দিয়া যায়, তেতিয়া আকৌ গোটেইখিনি ফৰ্মত আহি যায়। ভাবিছা কৰিম বুলি এটা সময় আহিছে আৰু সেইখিনিত যদি অলপমানো হেৰি হয় অলপমান কিবা এটা অলপ বেয়া লাগে, কাৰণ কি তুমি সেইখিনি তোমাৰো মাথাৰ ওপৰত বস্তু বেয়া বেয়া মানে এইটো একদম ডাঙৰ কথা এটাই যে আপুনি যদি ডিচিপ্লিন মেইনটেইন কৰি কাম নকৰে তেনেহলে এটা দিনত যিখিনি কাম ওলাব লাগিছিল সেইখিনি কাম নোলাব, আৰু আলটিমেটলি নোলোৱা মানে পইচা আপোনাৰ বাঢ়িব, প্ৰডিউচাৰৰ ওপৰত হেডেক বাঢ়িব, প্ৰডিউচাৰে আপোনাক কুৱেশ্যন কৰিব, চ' এটা ডাঙৰ এটা চেলেঞ্জ সন্মুখত থাকি যায় আৰু এইটো একচুৱেলি কৰিব নালাগে। চ' আপুনি যিটো প্লেন কৰিছে এটা দিনত যিমানখিনি শ্বুট কৰিম বুলি ভাবিছে সেইখিনি ফুলফিল কৰিবৰ কাৰণে ডিচিপ্লিন মেইনটেইন কৰিব লাগিব। চ' মইতো ৰাতিপুৱা মোৰ কল টাইম থাকে মৰ্ণিং 4 AM 3 AM ইমানত মোৰ কল টাইম থাকে, এণ্ড মই কেমেৰা ৰোল কৰোঁ 5 বজাৰ লগে লগে। মই দৰ্শকক ইয়াত আৰু এটা কথা কব বিচাৰো যে যোনে ভাবে যে ন যেতিয়া চিনেমাখন ওলাই আহে পৰ্দাত তেতিয়া চবেই ভাবে যে চিনেমাখনতো ইমান চাগে কষ্ট হোৱা নাই, কিন্তু বেক ষ্টেজত যিখিনি কষ্ট হয় আই থিংক তোমালোকেহে জানিবা, বিকজ তোমালোকৰ যিখিনি তুমি মানে এইমাত্ৰ কলা 5টাত শ্বুটিং হয় ৰাতিপুৱা বা 4টাতো হয় কেতিয়াবা বা 3টাতো হয়, সেইখিনিতো কষ্ট এটা হয় মানুহৰ, কাৰণ কি স্কেডিউলটো বদলে সময় বদলে সেনেকুৱা সময় তুমি যাব লাগে। চ' আই থিংক দেট ইজ কমেণ্ডেবল দেই, খুব বঢ়িয়া, আৰু সেইখিনি একচুৱেলি মানুহে খুব বহুত মানুহে নাজানে, কাৰণ কি গম নাপায় চাগে কিমান সময়ত কি হৈছে, জাষ্ট চিনখিনি দেখি পিনে সেনেকে ভাবে। আছে মই অলপ পঢ়ি দিওঁ তোমাক, তোমাৰ কুৱেশ্যন এটা আহিছে, আচ্ছা তোমাক কৈছে নেকি অয়নে যে অসমীয়া চিনেমা জগতত ভৱিষ্যত উজ্জ্বল, ডেফিনেটলি থেংক ইউ সো মাচ। আৰু এটা কুৱেশ্যন এইটো আহিছে অয়নৰ পৰাই যে ফিল্ম মেকিং প্ৰচেছৰ কোনটো ষ্টেজ আটাইতকৈ চেলেঞ্জিং? অ'কে, আটাইতকৈ চেলেঞ্জিং বুলি ক'বলৈ গ'লে আপোনাৰটো ফাৰ্ষ্টটো আপোনাৰ ষ্টৰী মেকিঙত আপোনাৰ ফাৰ্ষ্ট চেলেঞ্জটো আপুনি ষ্টৰী মেকিঙৰ সময়ত পায়, কাৰণ ষ্টৰী এটা আপুনি বনাবৰ সময়ত আপুনি বহুত কেইটা এংগুলৰ পৰা আপুনি ভাবিব লাগিব, ফাৰ্ষ্টটো কোৱালিটি, ছেকেণ্ড বিজনেছ, থাৰ্ড নিজে যিটো বস্তু আপুনি বিচাৰিছে সেইটো এক্সিকিউট কৰিব পাৰিছেনে নাই বা পাৰিবনে নাই, চ' বহুত কেইটা এংগুলেৰে আপুনি ষ্টৰীটো বনাব লগা হয়, চ' সেইটো এটা ডাঙৰ চেলেঞ্জ হয়। এণ্ড দেন যেতিয়া ষ্টৰীটো বনি উঠে তাৰ পিছত চেলেঞ্জবিলাক লাহে লাহে কমি আহে, যিহেতু ধৰক কামবিলাক এটা ছিষ্টেমত চলি থাকে, ডিৰেকশ্যনটো এটা ছিষ্টেমত চলিব বা DOP-জনৰ কামখিনি সি এটা ছিষ্টেমত কৰিব, তেখেতে ছিষ্টেমত কৰিব, চ' বাকীখিনি অকণমান চেলেঞ্জটো থাকে, নো দক বহুতখিনি চেলেঞ্জ থাকে, বাট ষ্টৰী মেকিঙৰ চেলেঞ্জটো অকণমান বেছি হয় মোৰ হিচাপত বেছি হয়। ঠিক আছে, আই থিংক আনচাৰ পাই গৈছে আয়নে। অৰুণ নাথক ডিৰেক্ট কৰাৰ অনুভৱটো কবচোন। ফাৰ্ষ্ট কথা তেখেতৰ লগত কাম কৰিব পোৱাটো মোৰ কাৰণে এটা মানে সৌভাগ্য আৰু। ৰাইট, যিজন ব্যক্তিক আমি একেবাৰে সৰুৰ পৰা একেবাৰে বাচ্চাৰ পৰা যিজন ব্যক্তিক চাই আহিছো তেখেতৰ লগত কাম কৰাটো মানে সেই সময়ছোৱা মোৰ মানে মোৰ কাৰণে এটা, যেতিয়া হোটেলত লগ পাইছিলো আৰু তেখেতক ফাৰ্ষ্ট ষ্টৰীটো বুজাবৰ সময়ত, তো সেই সময়ছোৱা অকণমান বেলেগ আছিলে, একদম নিজৰ কাৰণে বেলেগ আছিলে, সেইটো কেতিয়াও হেপিনেছটো ইয়াৰ ডেফিনেটলি মই তেখেতৰ বিগেষ্ট ফেন হয়, সেইখিনি অকমান মানে চেলেঞ্জিং হয় মেনেজ কৰিব লগা মোৰ এইকাৰণে নহল, অৰুণাথ ছাৰ ইমান বেছি মানুহজন ইমান মৰমীয়াল হয়, তেখেতে যেতিয়া মোৰ পৰা ষ্টৰীটো শুনিছে এণ্ড মই কেনেকে কামখিনি লৈ যাম মোৰ গোটেই প্লেনিংটো শুনিছে, তাৰপিছত ছাৰে মোক এটা কথাই কৈছে তুমি যি কৰিব দিয়া মই সেই কৰিম, জাষ্ট কৈ দিবা,
ছাৰক মই বুজাইছো, ধুনীয়াকে বুজাইছো যে ছাৰ আপুনি এইখিনি এইখিনি কৰক, ইয়াত এইটো ইমোশ্যন লাগিব, ইয়াত আপুনি এনেকুৱা কৰিব লাগিব। হ্যাঁ ছাৰে ধুনীয়াকে শুনিছে, বুজিছে, এণ্ড তাৰপিছত মই ছাৰক একোৱেই কব লগা হ'ল, যে ছাৰে বৰে কৰিছে, মই মনিটৰ চাইছো, ছাৰে কৰিছে, ক'ৰবাত টেকনিকেল মিষ্টেক থাকিলে কাট, আৰু যদি নাই অ'কে ফৰ মি। মানে ইমান এক্সপিৰিয়েঞ্চ এজন এক্টৰটো, তেওঁৰটো কিমান মানে অবভিয়াছলি তোমাৰ এটো এক্সপিৰিয়েঞ্চ দেই, এইটো বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ তোমাৰ কাৰণে। মই ভাইটি খুব ভাল এইখিনি। হাত হাতে হাত ধৰিৰ আইডিয়াটো কেনেকে ভাবিলে? অ'কে, হাতে হাত ধৰিটো একচুৱেলি যেতিয়া মোৰ ওচৰত ফাৰ্ষ্ট টাইম আহিছিলে, আমাৰ মিউজিক ডিৰেক্টৰ সপোন শইকীয়াই মোক পঠাইছিলে গানটো। তো পঠোৱাৰ পিছত সপোন আৰু মোৰ এনে জাষ্ট কথা বতৰা হৈ আছিলে, আৰু তেতিয়া মানে সপোনে ক'লে যে আমি বুঢ়া বুঢ়ী ষ্টৰি এটাক লৈ কৰিব পাৰো নেকি, বা সপোনে মোক কৈয়ে দিছিল যে এনেকুৱা এনেকুৱাকে যদি বুঢ়া বুঢ়ী ষ্টৰি এটা কৰোঁ ভাল লাগিব। তো ময়ো ভাবিলো অ'কে দিয়া, বুঢ়া বুঢ়ী ষ্টৰি এটাৰে যদি কৰোঁ এটলিষ্ট মানুহে এটা বেলেগ এটা ড্ৰামা, বেলেগ এটা কাহিনী এটা দেখিবলৈ পাব। তো তাৰপিছত মই ষ্টৰি বনাবৰ কাৰণে যেতিয়া ষ্টাৰ্ট কৰিলো, তেতিয়া বুঢ়া বুঢ়ী এটাতো ঠিক লাগিবই, কিন্তু তাৰ লগত মই ভাবি আছো এই দুজন ব্যক্তিয়ে ইমান বছৰ দুইজনে দুইজনৰ লগত অকলে আছে, এটাতো কিবা নহয় কিবা এটা সিহঁতৰ আটাইতকৈ মৰম লগা বস্তু থাকিব লাগিব মাজত, যিটো দুইটাই শ্বেয়াৰ কৰে, ৰাইট? কাৰণ সিহঁতৰ বাচ্চা নাই। চ' সেই সময়ছোৱাত আৰু মই একদম মানে ষ্টাৰ্টিঙৰ পৰা প্ৰিপেয়াৰ আছিল যে সিহঁতক কেতিয়াও বাচ্চা কেৰেক্টাৰ এটা মানে সিহঁতৰ মাজত নানো। অ'কে, মই সিহঁতৰ পিয়ৰ লাভটোৱে মই সিহঁতক দেখাব বিচাৰি আছো, কোনো সন্তান নোহোৱাৰ পিছতো দুইটাই দুইটাৰ প্ৰতি কিমান প্ৰেমত এতিয়াও আছে, চ' সেইটো দেখাব বিচাৰি আছো। সেই সময়ছোৱাত ডাইৰেক্টলি মোৰ মাইণ্ডত আহিছে আমাৰ এটা কুকুৰ। অ'কে, হেল্ল' শুনি আছা মোক? শুনা শুনা পাইছা? শুনি আছা না মোক? অ, এতিয়া শুনা পাইছো, শুনা পাইছো, এতিয়া শুনা পাইছো, এতিয়া শুনা পাইছো, শুনি আছা? অ'কে অ'কে, চ' সেই কুকুৰৰ কেৰেক্টাৰটো তাৰপিছত মানে ভাবিলো, তাৰপিছত ষ্টৰিটো আগবঢ়াই লৈ গলো কুকুৰ আৰু এহাল বুঢ়া বুঢ়ী। ত' গৈ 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 তাৰপিছত অকণমান চেলেঞ্জিং কামটো এইটোৱে হ'ল যে কুকুৰ বিচৰা কামটো, ক'ৰ পৰা কুকুৰ একচুৱেলি। আচ্ছা আচ্ছা, এইটো এটা মানে তাৰপিছত এটা চেলেঞ্জ হ'ল, আৰু মোক কেতিয়াও এটা ট্ৰেইন কুকুৰৰ প্ৰয়োজন নাছিল। অ'কে অ'কে, কিয়? কাৰণ মই যদি এটা ট্ৰেইন কুকুৰ লৈ ললো হয়, তেনেহ'লে আমাৰ কামখিনি মানে আমাৰতো কুকুৰটো একো এক্টিভিটি নাই, ৰাইট? সেই কুকুৰটো জাষ্ট বুঢ়া বুঢ়ী হালৰ লগত জাষ্ট থাকে আৰু, জাষ্ট এনজয় মোমেণ্ট এনজয় কৰে। কিন্তু যদি আমি এটা ট্ৰেইন কুকুৰ ললো হয়, কুকুৰটোৱে সেই কুকুৰটো যিজন ট্ৰেইনাৰ, ট্ৰেইনাৰে যিটো অৰ্ডাৰ দিলে হয় সেই অৰ্ডাৰত কাম কৰিলে, কাৰেক্ট? ৰাইট, চ' সেই ইম'চনটো কুকুৰটোৰ পৰা নোলালে হয়। চ' মই সেই ট্ৰেইন নোহোৱা কুকুৰ, বাট ডেফিনেটলি চ' সেনেকুৱা ট্ৰেইন নোহোৱা কুকুৰ, কিন্তু কিন্তু ফ্ৰেণ্ডলি হ'ব লাগে। বিচাৰি বিচাৰি এমাহ গৈছে বিচাৰি থাকোঁতে, মই বহুত পোষ্ট দিলোঁ ফেচবুকত যে মোক এটা কুকুৰ লাগে, এনেকুৱা এনেকুৱা শ্বুটিঙৰ কাৰণে, ত' নাপালোঁ নাপালোঁ নাপালোঁ। ফাইনেলি মোৰ চিনাকিয়ে নাৰ চুলতানা, তেখেত গায়িকা হয়, খুব ধুনীয়া গান গায়, তেখেতৰ ঘৰত এটা আছিল গল্ডেন ৰিট্ৰিভাৰ। অ'কে, চ' ফাইনেলি জেবা, সেই গল্ডেন ৰিট্ৰিভাৰটোৰ নাম জেবা, জেবাই ফাইনেলি মানে কাষ্ট কৰিলোঁ। জেবা বহুত ধুনীয়াকে মানে তেখেতে কাম কৰিলে, জেবা লাষ্টত পপুলাৰ হৈ গ'ল, মানে মিম ওলাই গ'ল, মিম ওলাই গ'ল, তাকেইতো। আই থিংক এটো লাক আৰু তাৰে। মৰমীয়াল দেখি দেখি খুব ভাল লাগিছে গানটোত। এই ধৃতিমান 24 লিখিছে যে নিখুঁত কৰ্মৰে আগুৱাই যোৱা, এটা হাৰ্ড স্মাইলি। ধৃতিমান মোৰ বহুত ভাল ফ্ৰেণ্ড হয়, থেংক ইউ ধৃতিমান, থেংক ইউ চ' মাছ। আৰু এটা কুৱেশ্যন আহিছে অয়নৰ পৰা, ফিল্মৰ কাৰণে ফাণ্ডছ পোৱাটো অলপ জটিল, ফুল ফিচাৰ ফিল্ম ডাইৰেক্ট কৰিবনে আগলে সুধিছে। ইয়েছ, মেইনটো আল্টিমেট ইচ্ছাটো সেইটোহে, এখন ফিচাৰ ফিল্ম সেই আৰু, বাজেট পোৱাটো অকণমান কঠিন হয়, কিন্তু যেতিয়া ধৰক আপুনি নিজৰ প্ৰফাইলটো বনাই গৈ থাকিব, লাহে লাহে সেই হিচাপে আপোনাৰ বাজেটটো আহি থাকিব বা গ্ৰ' হৈ থাকিব, তো প্ৰফাইলটো ঠিককে বনাই ল'লে হ'ল, বাজেট নিজে নিজে আহিব ডেফিনেটলি। ৰাইট ৰাইট ৰাইট, ইয়াত এইখিনিতে আৰু এটা কথা সোধো, তোমাৰ এনেই যদি মই কওঁ ভৱিষ্যতৰ পৰিকল্পনা আৰু কি কি কাম ভাবিছা, কি কি কৰিম বুলি ভাবিছা? এটাতো গম পাইছোঁ আমি যে ইতিমধ্যে হিৰোজ নাওত তোমাৰ এখন ৱেব ছিৰিজ, এখন গুফাই, সেইখনটো আহিব খুব সোনকালে, আমি চাবলৈ পাম, এক্সাইটেড দেই। আৰু এখন তোমাৰ যোনখন তুমি ক'লা মুছাফিৰ, মুছাফিৰখনো এখন কাম, আৰু তাৰ বাহিৰে কিবা যদি তুমি কৰি আছা, মিউজিক ভিডিঅ' হওক বা কিবা এনেকুৱা? তাৰ বাহিৰে কেইটামান মিউজিক ভিডিঅ' আছে বাৰু, এতিয়াই মই অকণমান ক'ব কাৰণ দিগদাৰ হৈ আছে, কাৰণ কামখিনি ভাল অফিচিয়েলি কামখিনি ষ্টাৰ্ট হোৱা নাই, কিন্তু হ'ব, অতি শীঘ্ৰে কামখিনি ষ্টাৰ্ট হ'ব।
ধুনীয়া ধুনীয়া 4-5টা গান আহিব আৰু আপোনালোকে চাই শুনি খুব মানে খুব বেছিয়ে ভাল পাব। গান গীতো বহুত ধুনীয়া, বহুত ধুনীয়া গান। বঢ়িয়া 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 বঢ়িয়া। আৰু তোমাৰ এনে যদি মই এটা সুধো, যেনেকে আয়নে এটা কৈছিল ভাল কথা সুধিলে, এটা মোৰ প্ৰশ্ন আছিলে যে তুমি এতিয়া যেনেকে এটা ধৰা এটা এলিমেণ্ট বুলি মই তোমাক কওঁ, যেনেকে তুমি লাভ এলিমেণ্টটো ৰাখা, তুমি এনে বেলেগ কিবা দিশ, অবভিয়াছলি এজ এ ডিৰেক্টৰ তোমাৰতো মন থাকিবই, যদি বেলেগ দিশ বুলি কওঁ, যেনেকে থ্ৰিলাৰ বেলেগ বেলেগ থাকে, যেনেকে তোমাৰ কনচেপ্ট যেনেকে চাছপেন্স বা এনেকুৱা, চ' তোমাৰ এনে কিবা বেলেগ নেক্সট যদি কিবা এনে মন আছে নেকি, কোনোবা এটা এটা পাৰ্টিকুলাৰ হেৰিত যে মই চাছপেন্স কৰিব বিচাৰিছো? এবষ্ট্ৰেক্ট মই বহুত ভাল পাওঁ। অ'কে, এবষ্ট্ৰেক্ট বহুত ভাল পাওঁ আৰু ইনফেক্ট মই এবষ্ট্ৰেক্টৰ ওপৰত এতিয়ালৈকে 3টামান প্ৰজেক্ট কৰিলোঁ। নাইচ। চ' মানে ইন ফিউচাৰটো মোৰ মানে এটা খুব ডাঙৰ ইচ্ছা আছে যে এবষ্ট্ৰেক্ট ফুল ফিচাৰ ফিল্ম এখন বনাব মানে খুব ইচ্ছা আছে। আৰু এটা এটা স্পেচিফিক ডিজিজ এটা আছে, সেই ডিজিজটোৰ ওপৰত অকণমান কিবা কিবি চিন্তা চৰ্চা কৰি আছো, পঢ়া শুনা কৰি আছো। ত' এইটো এগ্ৰ'ফোবিয়া বুলি কয়। আচ্ছা। এগ্ৰ'ফোবিয়াৰ ওপৰত এখন সম্পূৰ্ণ ফিল্ম বনোৱাৰ খুব ইচ্ছা আছে আৰু সেই ফিল্মখনৰ লেংগুৱেজটো মই পাৰাপক্ষত অসমীয়া কৰিব বিচাৰোঁ। বঢ়িয়া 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 বঢ়িয়া, তুমি বহুত ভাল কাম কৰি আছা বেদান্ত। আৰু আমাৰ মানে খুব, আমি নিজে খুব প্ৰাউড ফিল কৰোঁ যেতিয়া আমাৰ মাজৰে এজন মানে আমাৰ ছেইম আমাৰ নৱ প্ৰজন্মৰ মাজৰ এজন এজন বাডিং ডিৰেক্টৰ এজনে ইমান ভাল কাম কৰি বাহিৰৰ ইৰোজ নাও নিচিনা চেনেলত, বা এতিয়া যোনটো তুমি মানে আই থিংক মুছাফিৰখনো আই থিংক বেলেগ এটা প্লেটফৰ্ম, বাহিৰৰ নেশ্যনেল প্লেটফৰ্মতে এখন ৰিলিজ হোৱাৰ কথা, মানে এতিয়ালৈকে যদিও ডিচাইড হোৱা নাই কিন্তু কথা আছে। চ' সেইটো মানে খুব খুব প্ৰাউড দেই, থেংক ইউ চ' মাছ আমাক ইমান হেৰি এণ্টাৰটেইনমেণ্ট দিয়াৰ কাৰণে, সেইটোৰ কাৰণে ধন্যবাদ প্ৰথম। থেংক ইউ চ' মাছ। আৰু ইমান ধুনীয়াকে মাতি আনিলে আৰু একচুৱেলি মই এতিয়া এনজয় কৰি আছো, ভাল লাগিছে। মোৰ ইমান এটা অভিজ্ঞতা নাই বাৰু এনেকে লাইভ অহা, খুব কমে অহা যায় বা আহিয়ে পোৱা নাই বুলি ক'ব লাগিব, মানে সৰু সুৰাকে আহো। থেংক ইউ চ' মাছ দেই। দীপালী 71 লিখিছে, ভৱিষ্যতলৈ আৰু বহুতো ভাল কাম আশা কৰিলো, শুভেচ্ছা থাকিল তোমালৈ। অ' থেংক ইউ, থেংক ইউ চ' মাছ, থেংক ইউ চ' মাছ। মান্দা দাসে সুধিছে, মই ফিল্ম মেকাৰ হ'ব খোজো, ক'ৰ পৰা আৰম্ভ কৰাটো ভাল হ'ব? ডাঙৰ কৈছে। চ' এইটো একচুৱেলি চবৰে নিজা নিজা এটা কথা হয়। কোনে একচুৱেলি কি হিচাপে চিনেমাখন বনাব বিচাৰিছে, কোনোবাই ষ্টৰি ৰাইটাৰ হিচাপে বনাব বিচাৰে, কোনোবাই ডিৰেক্টৰ হিচাপে বনাব বিচাৰে, কোনোবাই এক্টৰ হিচাপে, ত' ডিপেণ্ড কৰিব তেখেতে কি হিচাপে বনাব বিচাৰি আছে। এদিন তেখেতে ডিৰেক্টৰ হিচাপে বনাব বিচাৰিছে, ডেফিনেটলি তেখেতে ভাল ভাল প্ৰডাকশ্যন হাউচৰ লগত কথা পাতক, পাৰিলে এচিষ্ট কৰক, আৰু তেতিয়া একচুৱেলি ডিচিপ্লিনবিলাক শিকা যাব, এটা প্ৰপাৰ ৱেত কেনেকে ফিল্ম এখন বনোৱা হয় সেইবিলাক শিকা যাব। আৰু যেতিয়া সেই গোটেই বিষয়টো আয়ত্ত কৰি লোৱা যায় তাৰপিছত ডেফিনেটলি আপুনি বনাব পাৰিব, কিন্তু সেই ডিচিপ্লিনটো যেতিয়ালৈকে জনা নাযায় তেতিয়ালৈকে ফিল্ম এখন, তেনেকুৱা খুব কম উদাহৰণ আছে যিবিলাক ব্যক্তিয়ে একো ডিচিপ্লিন নজনাকে চিনেমা এখন বনাইছে আৰু সেইখন মানে চাবলগীয়া চিনেমা এখন, সেনেকুৱা খুব কম আছে আছে, তাৰ ভিতৰতে দুই এখন চিনেমা আছে। সেইসকল ব্যক্তি একচুৱেলি কেতিয়াও যদি ডিচিপ্লিন শিকা নাই, কিন্তু সেইসকল ব্যক্তিয়ে ইমানেই বেছি ফিল্ম চাইছে বা ইমানেই বেছি চিনেমা চাইছে, ত' সিহঁতে বুজি পোৱা হৈ গৈছে কোনটো বিশেষ কামত কিমানখিনি বিশেষ সময় দিব লাগিব। ত' মোৰ হিচাপত এটলিষ্ট যদি দুই এজন ব্যক্তিৰ পৰা এচিষ্ট কৰি ধুনীয়াকে ডিচিপ্লিনটো শিকি লোৱা যায়, পিছত এখন চিনেমা বা এটা ভিডিঅ' বনাবৰ কাৰণে বহুত বেছি সুবিধা হয়। গম পাইছো। তোমাক যদি মই মানে কেইবছৰমান পিছত লৈ যাওঁ, যেনেকে এতিয়া তোমাৰ তুমি যেতিয়া ষ্টাৰ্ট কৰিছিলা 2015ত, যদি এটা বস্তু সুধো মানে তুমি যদি কিবা এটা ভাবা যে বেলেগ কৰিলো হয় বা বেলেগকে ষ্টাৰ্ট কৰিলো হয় বা কিবা এনেকুৱা এটা আছে নেকি তোমাৰ মাইণ্ডত, যে মই যদি তোমাক 6 ইয়াৰ্ছ পিছত লৈ যাওঁ টাইম লাইনত, তুমি আজি যিখিনি শিকিলা সেইখিনিৰ পৰা কিবা এটা এপ্লাই কৰিলা হয় নেকি? আই থিংক ইণ্টাৰনেটটো শ্ল' হৈছে, তুমি শুনা পাইছা? ইণ্টাৰনেট গ'ল চাগে তোমাৰ, শুনিছো এতিয়া? অঁ ঠিক আছে, মই ৰিপিট কৰিছো হা, মই কৈছো যে যদি মই তোমাক 6 ইয়াৰ্ছ পিছত লৈ যাওঁ টাইম লাইনত, যেতিয়া তুমি ষ্টাৰ্ট কৰিছিলা, আজি যিখিনি তুমি শিকিলা বহুতখিনি শিকিছা, তো এটা কিবা বস্তু তুমি ষ্টাৰ্ট কৰিলা হয় নেকি সেইটো সময়ত, যিটো তুমি বেলেগ ধৰণে কৰিলা হয় চাগে তেতিয়া 2015ত যেতিয়া তুমি ষ্টাৰ্ট কৰিলা চিনেমাৰ বাহিৰে? চিনেমাই চিনেমাতে ধৰা তুমি যেতিয়া যেতিয়া ষ্টাৰ্ট কৰিছিলা, যেতিয়া তুমি শিকিছিলা, তেতিয়া তুমি বেলেগকে কিবা এটা কৰিলা হয় নেকি সেইটো সময়ত যি তুমি আজি কৰিছা, আজি যেনেকে তুমি যিখিনি শিকিছা সেইটো সময়ত তুমি বেলেগ ধৰণে কিবা এটা কৰিম বুলি, ধৰা তুমি এতিয়া 6 বছৰত বহুতখিনি বস্তু শিকিছা আৰু সেই 6 বছৰ যদি তোমাক মই পিছুৱাই নিওঁ,
আৰু সেই পিছাই নিওঁতে তুমি কিবা এটা কাম ধৰা ভাবি ভাবা নেকি যে মই এনেকে কৰিলে অলপ বেলেগ হল হয় নেকি বাৰু, বা এনেকে ষ্টাৰ্ট কৰিলে অলপ প্ৰতিটো কাম মোৰ লাইফৰ ষ্টাৰ্টিং কামটোৰ পৰা এতিয়ালৈকে যিমানখিনি হল প্ৰতিটো কাম যদি এতিয়া আকৌ এবাৰ খুলি চাওঁ এটা বেলেগ এটা ভিজন এটা আহে যে অ' ইয়াৰ এইটো এনেকে কৰিব পাৰিলো হয় আৰু অলপ বেছি ভাল হল হেঁতেন। প্ৰতিটো কাম এইটো এনেকুৱা নহয় যে লাইফৰ ফাৰ্ষ্ট কামটো, ইনফেক্ট মোৰ এতিয়া মানে ৰিচেণ্ট যিটো কাম কৰিলো সেইটো কামতো মোৰ এতিয়াও এইটো ফিল হয় যে এইটো এইখিনি কৰিব পাৰিলো, এইটো প্ৰতিটো কামত থাকি যায়, প্ৰতিটো কামত থাকি যায়। ৰাইট ৰাইট ৰাইট। সো আই থিংক মোক বেদান্ত আজি ষ্টাৰ্টিঙতে কৈছিলে, একচুৱেলি মানে বেদান্তৰ লগত কথা পাতি ইমান ভাল লগা হৈছে এতিয়া, মানে আমি যেনেকৈ ফ্ল'ত গৈ আছো এনেকে গ'লেতো আই থিংক বেদান্তৰ গোটেই ষ্টৰিখিনি জানিব হ'লেতো আমাক গোটেই দিনটো লাগিব, এনেকেতো নহ'ব, এক ঘণ্টাটো নহ'ব, বিকজ বহুত কম সময়, কিন্তু যিমানখিনি পাৰিলোঁ আমি বহুতখিনি আজি একচুৱেলি শিকিলোঁ। আৰু মই দৰ্শকক এটা বস্তু ক'ব বিচাৰিছোঁ দেই ইয়াৰ পৰা, বিকজ বহুত মানুহ আছে এতিয়া আমাৰ এই যোনটো মিলেনিয়েলছ বুলি কয় আমাৰ যিটো এইজ, আমাৰ সেই সেই এইজৰ মানুহখিনিয়ে সদায় কিবা না কিবা বস্তু ষ্টাৰ্ট কৰাৰ সময়ত তেওঁলোকে ভাবে যে হ'ব জানো, আৰু তেওঁলোকে ভাবে যে মই যদি কিবা এটা ষ্টাৰ্ট কৰিছোঁ, বিকজ এইটো মই ফেক্টৰ পৰা কৈ আছোঁ, বিকজ যেতিয়া বস্তুখিনি জানা যায় যে মই পাৰিম নে মই সেইটো ক'ব পাৰিম নে, বা কৰাৰ আৰম্ভণি কৰাৰ পিছতো তেওঁলোকে গিভ আপ কৰি দিয়ে সোনকালে। আৰু আমি আজি বেদান্তৰ পৰা এটা বস্তু শিকিব ডেফিনেটলি পাৰিছোঁ যে যিকোনো বস্তুত জাষ্ট নিজৰ এটা উৎসাহ লাগে, নিজৰ জাষ্ট এটা কৰিবলৈ মন থাকিব লাগে, হৈ যায়, হয়নে বেদান্ত? তুমি নিজে নিজে শিকিছা। সো বেদান্ত, সিন্স সময় কম, লাষ্টলৈ আহি গলো, শ্যোৰ তোমাৰো কাম আছে তুমি মোক কৈছিলা, সো মই সেইকাৰণে বেছি লম্বা কৰি নিদিওঁ, কিন্তু মই তোমাক লাষ্ট এটাই সুধিব বিচাৰিছো, যদি কিবা তুমি এনি মেছেজ এটাই কথা, যিটো সপোন আমি দেখো, যিটো সপোন আমি এক্সপিৰিয়েঞ্চ কৰিব বিচাৰো বা ইন ফিউচাৰ সেই সপোনটো জীয়াব বিচাৰো, তেতিয়াহলে নিশ্চয় নিজক বুজি পাব লাগিব, নিজে সেইটোৰ কাৰণে যোগ্য হয়নে নহয় নিজে ডিচাইড কৰি লওক, যদি ভাবে যোগ্য বুলি তেনেহলে ৰখি থাকিবাৰ কোনো কথা নাই, আগবাঢ়ক, ফাৰ্ষ্ট ষ্টেপটো দিয়ক, ছেকেণ্ড ষ্টেপ, থাৰ্ড ষ্টেপ, ফৰ্থ ষ্টেপ দিবৰ কাৰণে কেতিয়াও ভাবিবলগীয়া নহয়, তো যেতিয়াই মনলৈকে আহিছে কিবা এটা কৰিম কৰি দিয়ক, আৰু নিশ্চয় সেই কামটোৱে এদিন নহয় এদিন আপোনাক কিবা নহয় কিবা অকণমান দিব। থেংক ইউ চ' মাচ বেদান্ত, থেংক ইউ চ' মাচ, মই তোমাক মানে আন্তৰিক ধন্যবাদ দিছো, কাৰণ কি তুমি আজি সঁচাকে বহুত শিকালা দেই, মোক পাৰ্চনেলি বহুত শিকাইছা, মই যেতিয়া তোমাৰ লগত কথা পতা আৰম্ভ কৰিছো তেতিয়াৰ পৰাই মই শিকা আৰম্ভ কৰিছো, বিকজ মই কেতিয়াও গম পোৱা নাছিলো যে এজন ডিৰেক্টৰ বা এনেকুৱা এটা ক্ৰিটিকেল ৰোল এটা লাইফৰ সেইটো ইমান মানে শিকি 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 মানুহ এজনে কৰিব পাৰি ইমান ভালকে। সো থেংক ইউ, তোমাৰ ষ্টৰিটো সঁচাকে বহুত ইনস্পাইৰিং হয়, আৰু আই হোপ আমাৰ দৰ্শকেও বহুতখিনি বুজি পালে, তোমাৰ সময় দিয়াৰ কাৰণে ধন্যবাদ, আৰু সমূহ দৰ্শককো এটা ধন্যবাদ জনাব বিচাৰিছো আজি জইন কৰাৰ বাবে, আশা কৰো আপোনালোকে ভাল পালে। And thank you once again, Vedanto. Thank you so much, Anshuman. Thank you. Have a good night. Yeah, good night.